নমস্কাৰ পুনৰবাৰ মোৰ চেনেল আপোনালোকক স্বাগতম জনাইছোঁ। তো আজি মোৰ টপিকটো হৈছে যে মাইক্ৰ'ছফ্ট এক্সেলৰ বিষয়ে মই আজি আপোনালোকক শিকাব খুজিছোঁ যে মাইক্ৰ'ছফ্ট ৱৰ্ডটো যিহেতু মোৰ গোটেইখিনি বস্তু মাইক্ৰ'ছফ্ট ৱৰ্ডটো পাৰ্ট টু পাৰ্ট মই আপোনালোকৰ আনিলোঁ যিখিনি ধৰি লওক মাইক্ৰ'ছফ্ট এক্সেলৰ হোম টেব ইনচাৰ্ট টেব পেজ লেআউট টেব যিখিনি আছে ৰিভিউটো তো গোটেইখিনি বস্তু মই আপোনালোকৰ কাৰণে আনিছোঁ। মাইক্ৰ'ছফ্ট ৱৰ্ডৰ যি ভিডিঅ'বিলাক আপোনালোকে চোৱা নাই তো মাইক্ৰ'ছফ্ট ৱৰ্ডৰ ভিডিঅ'বিলাক আপোনালোকে চাই ল'ব। আৰু আজি মই ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ মাইক্ৰ'ছফ্ট এক্সেল। তো মাইক্ৰ'ছফ্ট ৱৰ্ড এক্সেল পাৱাৰ পইণ্টটো গোটেইবিলাক বস্তু মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দি থাকিম। তো মাইক্ৰ'ছফ্ট ৱৰ্ডৰ যিখিনি বস্তু দিছে আপোনালোকে যদি চোৱা নাই এতিয়ালৈকে তো আপোনালোকে চাই ল'ব। তো আজি মাইক্ৰ'ছফ্ট এক্সেলৰ ধৰি লওক মোৰ ব্যৱহাৰখিনি প্ৰথমতে আপোনালোক কৈ দিছোঁ যে ক'ত আমি ব্যৱহাৰ কৰোঁ মাইক্ৰ'ছফ্ট এক্সেল। ধৰি লওক আপুনি এখন হস্পিটেলত চাকৰি কৰে, আপুনি কোনোবা এটা মেডিচিনৰ ষ্টকিজত চাকৰি কৰে, বা আপুনি কোনোবা এখন ইনষ্টিটিউটত চাকৰি কৰে, কোনোবা এখন আপুনি কলেজত চাকৰি কৰে, যিকোনো আপোনাৰ যিবিলাক বিভাগ আছে সেইবিলাক যিমানবিলাক আপোনাৰ ইনষ্টিটিউশ্যন আছে বা যিমানবিলাক আপোনাৰ ডিপাৰ্টমেণ্ট আছে ডিপাৰ্টমেণ্টবিলাকত যে আপুনি কাম কৰে চবতে এক্সেল ইম্পৰ্টেণ্ট। ৱৰ্ড এক্সেল চবতে লাগিবই লাগিব। চ' আপোনালোকে কম্পিউটাৰ বেছিক বুলি ক'লে ৱৰ্ড এক্সেলটো কমপ্লিট কৰিব। মাইক্ৰ'ছফ্ট এক্সেলৰ যিখিনি এডভান্স পাৰ্ট আছে চবখিনি মই আপোনালোকক দিম, ষ্টেপ বাই ষ্টেপ মই দিয়ে থাকিম। এডভান্স এক্সেলখিনিও আপোনালোকক শিকাম, যেনে ভি লুকআপ, এইচ লুকআপ, তাৰপিছত আপোনাৰ পিভট টেবুল কি হয়। তো গোটেইখিনি বস্তু আপোনাক মই ষ্টেপ বাই ষ্টেপ শিকাই থাকিম। যিখিনি বস্তু মই জানো সেইখিনি বস্তু আপোনালোকক শিকাই থাকিম ন। তো কথাটো হৈছে যে যেতিয়া আমি বস্তুখিনি আপোনালোকক দিম তো বস্তুখিনি আপোনালোকে ভালদৰে গুৰুত্ব দি শিকিব আৰু কিবা বস্তু লিখিব লাগে আপোনালোকে লিখি যাব। তো মাইক্ৰ'ছফ্ট এক্সেলৰ ফাৰ্ষ্ট মই হোম টেবটো আজি ষ্টাৰ্ট কৰিম। তো হোম টেবটো মই ধৰি এটা পাৰ্টত যদি মই ভিডিঅ'টো যদি আপোনালোকৰ বস্তু বৰিং লাগিব, কাৰণ এটা পাৰ্টত যদি টাইমটো বেছি হৈ যায়, ধৰি লওক আধা ঘণ্টামান হৈ যাব বা 40 মিনিটমান হৈ যাব, তো ইমান টাইম চাই থকাৰ কিছুমান বস্তু কেতিয়াবা অকণমান প্ৰব্লেম হয়। চ' মই 2টা পাৰ্ট বা 3টা পাৰ্ট বা 4টা এনে পাৰ্ট কৰিম, 1 2 3 4 তাই পাৰ্ট কৰিলে বস্তুবিলাক আপোনালোকে সহজভাৱে বুজিও পাব আৰু বস্তুবিলাক আপোনাৰ শিকাত মানে বুজাত সহজ হ'ব। চ' সেইকাৰণে মই পাৰ্ট কৰি আনিব খুজিছোঁ। তো মাইক্ৰ'ছফ্ট এক্সেলৰ যিখিনি বস্তু আছে গোটেইখিনি বস্তু মই আপোনালোকক দেখাম। তো মাইক্ৰ'ছফ্ট এক্সেলৰ বস্তুখিনি দেখাবৰ কাৰণে মই আজি আৰম্ভ মানে আপোনালোকক মই ইয়াতে লাইভ বা মই এই ভিডিঅ'টো বনাইছোঁ যাতে আপোনাৰ বস্তুখিনি মই ক'ব পাৰোঁ। কাৰণ চববিলাক ভিডিঅ'তে মই এনেকৈ ভিডিঅ' নবনাওঁ, কাৰণ এনেকৈ বনালে আৰু টাইমটো বেছিকৈ গুচি যায়, কাৰণ এইবিলাক আৰু কি শুনি থাকিব এনেকুৱা। তো মই যিহেতু আজিৰ পৰা মই ষ্টাৰ্ট কৰিম মাইক্ৰ'ছফ্ট, তাৰ আগত মই কেইটামান শ্বৰ্টকাট দিছোঁ মাইক্ৰ'ছফ্ট এক্সেলত, আপোনালোকে চাইছে চাগে, যিবিলাকে চোৱা নাই চাই ল'ব। আৰু শ্বৰ্টকাটবিলাক এনেকৈ ষ্টেপ বাই ষ্টেপ মই শ্বৰ্টছ বনাই পিনে মই দি থাকিম বা আপোনাৰ ডিটেইলছটো এনেকৈ দিম। তো এতিয়া আজি মই হোম টেবটো ষ্টাৰ্ট কৰিব খুজিছোঁ। হোম টেবটো পাৰ্ট 1 আজি আহিব মাইক্ৰ'ছফ্ট এক্সেলত। তো আপোনালোকে চাব আৰু যদি কিবা বুজি নাপায় আপোনালোকে কমেণ্ট কৰিব পাৰে, কমেণ্ট কৰি সুধিব পাৰে যদি কিবা বুজি নাপায়। তো আশা ৰাখিছোঁ মাইক্ৰ'ছফ্ট ৱৰ্ডটো আপোনালোকে যেনেকৈ চাইছে, মাইক্ৰ'ছফ্ট ৱৰ্ডটোৰ ক্ষেত্ৰত আপোনালোকে যেনেকৈ মোক উৎসাহ দিছে, তো ঠিক সেনেকৈ মাইক্ৰ'ছফ্ট এক্সেলৰ ক্ষেত্ৰতো মই আপোনালোকক উৎসাহ দিব, প্ৰেৰণা দিব। আপোনালোকৰ উৎসাহ আৰু আপোনালোকৰ প্ৰেৰণাই মই আগুৱাই যোৱাত বহুতখিনি সহায় কৰিব। তো আহক আজিৰ এই ভিডিঅ'টো আমি ইয়াতে আৰম্ভ কৰোঁ। ধন্যবাদ। মাইক্ৰ'ছফ্ট এক্সেলৰ পাৰ্ট 1লৈ আপোনালোক সকলোকে মই স্বাগতম জনাইছোঁ। তো আজিৰ টপিকটো হৈছে যে মাইক্ৰ'ছফ্ট এক্সেলৰ হোম টেব। তো হোম টেবটোৰ কাম কি বা হোম টেবটোত আমি কি কৰিব পাৰোঁ বা হোম টেবটোৰ অপশ্যনবিলাক আমাৰ কি আছে, তো সেই বিষয়ে আজি আমি আলোচনা কৰিম। তো এক্সেলত কলমছ কি হয়, ৰ' কি হয়, চেল কি হয়, তো এই বস্তুবিলাক হয়তো আপোনালোকে নাজানে। তো মই পাৰ্ট যিমানবিলাক টেব আছে চবখিনি মই আপোনালোকক আজি দেখাম। তো মই ইয়াতে পাৰ্ট 1 মই আগতে কৈছোঁ, পাৰ্ট 1 পাৰ্ট 2 কৰিছোঁ। তো আজি পাৰ্ট 1লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। পুনৰবাৰ স্বাগতম জনাই আজিৰ টপিকটো আৰম্ভ কৰিছোঁ ইয়াতে। তো কথাটো হ'ল কি যে আমাৰ ফাৰ্ষ্ট ধৰি লওক এই অপশ্যনটো কি হয়, এইটো অৰিয়েণ্টেশ্যন হয়। ধৰি লওক আমি ৱৰ্ড এটা লিখিছোঁ, ৱৰ্ডটো ধৰি লওক আমি ৰোটেট কৰিব লাগে, ভাৰ্টিকেল বা হৰিজেণ্টেল ৰোটেট কৰিব লাগে। ৰেপ টেক্সট হৈছে, ধৰি লওক আপুনি এটা ৱৰ্ড লিখিছে, ৱৰ্ডটো আপুনি ছাইডৰ মাৰ্জিনৰ বাহিৰত নিব পৰা নাই, আপুনি তলত আনিবলৈ ৰেপ টেক্সট কৰিব। তো কণ্ডিশ্যনেল ফৰ্মেটিং, ফৰ্মেট ছেভ গোটেইখিনি বস্তু, শ্বৰ্টছ এণ্ড ফিল্টাৰ, ফাইণ্ড এণ্ড চিলেক্ট গোটেইখিনি বস্তু মই আপোনালোকৰ কাৰণে আনিছোঁ। তো আজি হোম টেবৰ ফাৰ্ষ্ট মই আপোনালোকক দেখাম যে আমি কেনেকৈ নাম্বাৰ অফ টোটেল ৰ' আৰু নাম্বাৰ অফ টোটেল কলমছ কিমান আছে এখন এক্সেল ৱৰ্কশ্বিটত, বা এক্সেল ৱৰ্কশ্বিটত আমি ৱৰ্কশ্বিটটো ক'ব পাৰোঁ নাইবা স্প্ৰেডশ্বিটো ক'ব পাৰোঁ। আপোনাৰ মনত ৰাখিব, কেতিয়াবা ইণ্টাৰভিউ এইটো সোধে যে হোৱাট ইজ স্প্ৰেডশ্বিট। তো স্প্ৰেডশ্বিট মানে এক্সেলৰ শ্বীটখনকে আপুনি স্প্ৰেডশ্বিট বুলি ক'ব পাৰে। তো ওপৰৰ যিবিলাক ঘৰ আছে ABCD এইবিলাক নাম্বাৰিং কৰিছে, এলফাবেটিকেলি নাম্বাৰিং কৰিছে, এইবিলাক হৈছে ABCD এইবিলাক কলমছ হয়। যিবিলাক নাম্বাৰিং 1 2 3 4 নাম্বাৰিং কৰিছে এইবিলাক হৈছে ৰ', আৰু মাজৰ যিবিলাক ঘৰ আছে এইবিলাক হৈছে চেল। তো ABCD নাম্বাৰিং কৰাখিনি হৈছে কলমছ, 1 2 3 নাম্বাৰিং কৰাখিনি হৈছে ৰ', আৰু মাজৰ ঘৰবিলাক হৈছে চেল। আৰু এইডাল হৈছে আপোনাৰ ফৰ্মুলা বাৰ, FX যি আছে এইটা ফৰ্মুলা বাৰ।
তো ইয়াতে আপুনি ক্লিক কৰিব 10,48,576 আপোনাৰ ৰ' আছে এখন এক্সেল ৱৰ্কশ্বিটত আৰু 16,384 আপোনাৰ কলমছ আছে ইয়াৰ ওপৰত ইয়াতে মাউচটো ক্লিক কৰি ৰাখিলে আপোনালোকে পাই যাব আৰু যদি আপুনি শৰ্টকাটত চাব খুজে তো ওৱানত ক্লিক কৰি কন্ট্ৰল ডাউন এৰো প্ৰেছ কৰিব লাষ্টৰ সেলটোলৈকে আহিব 10,48,576 কন্ট্ৰল আপ এৰো প্ৰেছ কৰিব কন্ট্ৰল প্ৰেছ কৰি আপ এৰো প্ৰেছ কৰিব এটা কন্ট্ৰল যদি আমি ৰাইট এৰো প্ৰেছ কৰো আপোনাৰ এক্সেপ্ট দিলৈকে যাব মানে সিৰিজ ওয়াইজ এ বি এ সি এনেকে এক্সেপ্ট দিলৈকে আৰু যদি আপুনি এৰ আহিব লাগে এত আহিব পাৰে কন্ট্ৰল লেফট এৰো প্ৰেছ কৰিব তো আমি এৰৰ সহায়ত শৰ্টকাটৰ সহায়ত আমি এনেকে কলমছখিনি বা ৰ'খিনি আমি চাব পাৰো লাষ্ট নাম্বাৰটোলৈকে যাব পাৰো বা আমি ফাৰ্ষ্ট নাম্বাৰটোলৈকে আহিব পাৰো তো ইয়াৰে মাৰ্চেল সবখিনি বস্তু দেখাম তো ইয়াতে এটা বস্তু মই আপোনালোকক কৈ দিওঁ যে ইয়াতে যে আমাৰ ঘৰবিলাক দেখিছে ঘৰবিলাক জাষ্ট আমি বুজি পোৱাৰ কাৰণে দিছে যদি আপোনালোকে এইখিনি প্ৰিণ্ট কৰিব লাগে তেতিয়াহ'লে আপুনি ইয়াতে বৰ্ডাৰ লগাব লাগিব মানে আপোনাৰ অল বৰ্ডাৰ বুলি এটা অপশ্যন মই আপোনাক দেখাই আছোঁ বাৰু এইটো জাষ্ট আমাক বুজি পোৱাৰ কাৰণে যিহেতু ঘৰবিলাক দেখিছে যে আপুনি বক্সবিলাক এইবিলাক জাষ্ট আমাক বুজি পোৱাৰ কাৰণে দিছে কিন্তু যদি আপুনি ফাইনেলি প্ৰিণ্ট কৰিব খোজে ডকুমেণ্টটো তো তাৰ কাৰণে আপুনি অল বৰ্ডাৰ কৰি ল'ব লাগিব চলো মই এটা কম্পিউটাৰ নলেজ ৱৰ্ডটো লিখিছোঁ এতিয়া এই ৱৰ্ডটো মই এটা চেলৰ পৰা বেলেগ এটা চেলত গুচি গৈছে মানে আমাৰ এটা চেলৰ পৰা বেলেগ এটা চেলত যদি আমি এনেকৈ এইটো ড্ৰেগ কৰি পিনে ক্লিক কৰি ড্ৰেগ কৰি এনেকৈ সৰু কৰিব পাৰিব ডাবল ক্লিক কৰি দিলেও সৰু হৈ যাব অট'মেটিক হৈ যাব নাইবা যদি আপোনাৰ স্পেচ নাথাকে এতিয়া অলপ আগতে মই ক'লে ৰেপ টেক্সট কৰি দিব যদি আপোনাৰ ছাইডত স্পেচ নাই মাৰ্জিন আছে মাৰ্জিনৰ বাহিৰত গুচি যায় তেতিয়াহ'লে আপোনালোকে ৰেপ টেক্সট কৰি দিব পাৰিব এটা ৱৰ্ড লিখিছে এটা চেলত সেই ৱৰ্ডটো এটা চেলৰ পৰা বেলেগ এটা চেলত গৈ তেতিয়াহ'লে এনেকৈ ড্ৰেগ কৰি দিব পাৰিব তাৰ যদি নাই যোৱা তেতিয়াহ'লে আপোনালোকে এইটো ৰেপ টেক্সট কৰি দিব পাৰিব বল্ড ইটালিক আণ্ডাৰলাইন এইখিনি একেই হয় চবতে এইখিনি চাই ল'ব আপোনাৰ ফন্ট ষ্টাইলটো একেই হয় টাইমছ নিউ ৰমান কৰি দিব টাইমছ নিউ ৰমানটো মই চবতে এপ্লাই কৰোঁ কাৰণ এইটো অফিচিয়েলি আপোনাৰ এটা হেৰি হয় অফিচবিলাকত এনেকুৱা এইবিলাক কৰে আৰু এইটো হৈছে আপোনাৰ ফন্ট চাইজ এইটো তাৰপিছত তাত কৰিব ইনক্ৰিজ দ্য ফন্ট চাইজ ডিক্ৰিজ দ্য ফন্ট চাইজ বাকী ৱৰ্ডৰ নিচিনা একেই মাইক্ৰ'ছফ্ট অফিচৰ যিখিনি বস্তু আছে আপোনাৰ যেনে ৱৰ্ড এক্সেল পাৱাৰপইণ্ট চবতে আপোনাৰ বল্ড ইটালিক আণ্ডাৰলাইন লেফ্ট ৰাইট চেণ্টাৰ চবতে অপশ্যন একেই হয় কাৰণ চবখিনি বস্তু মাইক্ৰ'ছফ্ট অফিচৰে বস্তু চ' সেইকাৰণে একেই হয় লেফ্ট ৰাইট চেণ্টাৰ এইখিনি একেই হয় চবখিনি বস্তুটো আপোনালোকে চাব নোটছ কৰিব খুব ইম্পৰ্টেণ্ট বস্তু দেই এইবিলাক তো আপোনালোকে যদি চায় বা আপোনালোকে যদি বস্তুখিনি শিকে তেতিয়াহ'লে আপোনাৰ নিজৰে ভাল হ'ব মই সহজ ভাষাত সহজকৈ বুজাই দিছোঁ আপোনালোকক এইটো যে ধৰি লওক আমি মাছ কৰিব যে মাজৰ ঘৰ এটা মোক নালাগে বা মই তেতিয়া আপুনি টেবুল কিছুমান দেখিছে যে মাজত কিবা টপিক লিখি দিয়ে বা কিবা চেণ্টেঞ্চ লিখে তো এনেকৈ লিখি দিয়ে আপুনি চিলেক্ট কৰিব সেই যিখিনি আপোনাক নালাগে চিলেক্ট কৰি ইয়াতে মাছ চেণ্টাৰত গৈ পিনে ক্লিক কৰি দিলে আপোনাৰ এই কলমছ বা সেই ৰ'বিলাক নোহোৱা হৈ যাব নালাগিলে আকৌ তাত ক্লিক কৰি দিলে অট'মেটিকেলি আহি যাব কালাৰ চালাৰ দি দিছোঁ এনেকৈ কালাৰ ফিল কালাৰ দিব পাৰিব ফণ্ট কালাৰ দিব পাৰিব আখৰৰ কালাৰ লাগিলে বা বক্স কালাৰ লাগে এনেকৈ কালাৰ দিব পাৰিব এইখিনিতো জানে আপোনালোকে চবে জানে বা এইখিনি যদি নাজানে ৱৰ্ডৰ ভিডিঅ' কেইটা চাই ল'ব ৱৰ্ডৰ যদি ভিডিঅ' এটা চোৱা নাই চবকেইটাতে মোৰ দিয়া আছে ভিডিঅ'কেইটা এইটো আহি গ'ল যদি মাৰ্চেল নালাগে এতিয়া আকৌ মাৰ্চেলত ক্লিক কৰি দিওঁ মাৰ্চেলটো নোহোৱা হৈ যাব এটা কাট কপি পেষ্ট কাট এইখিনি জানে আপোনালোকে সকলে ফৰ্মেট পেইণ্টাৰটো মই দেখাই দিছোঁ ফৰ্মেট পেইণ্টাৰটো হৈছে ধৰি লওক আপুনি এটা চেণ্টেঞ্চত কিবা এটা ধৰি লওক কালাৰ এটা লগাইছে যেনেকৈ মই কম্পিউটাৰ নলেজত এটা কালাৰ লগাইছে এই কালাৰটো এতিয়া বেলেগত যদি মই ল'ব লাগে তো মই আকৌ তাতে যাব লাগিব আকৌ ক্লিক কৰিব লাগিব তো অকণমান দীঘলীয়া হয় প্ৰচেছটো মই কি কৰিছোঁ ফৰ্মেট পেইণ্টাৰত ক্লিক কৰিছোঁ প্ৰথমতে মই বক্সটো মানে কালাৰটো ক্লিক কৰিম তাৰপিছত ফৰ্মেট পেইণ্টাৰত ক্লিক কৰি গৈ থাকিম অট'মেটিকেলি মোৰ কালাৰটো আহিব মানে বাৰে বাৰে মই তাত চিলেক্ট কৰি থাকিব নালাগে ফৰ্মেট পেইণ্টাৰটোৰ সহায়ত মই গোটেইখিনি একেলগে ধুনীয়াকৈ ল'ব পাৰোঁ মাত্ৰ কালাৰটো এবাৰ ক্লিক কৰি ল'ব তাৰপিছত ফৰ্মেট পেইণ্টাৰ ক্লিক কৰিব তাৰপিছত য'ত লাগে ক্লিক কৰি দিলে অট'মেটিক আহি যায় কণ্ট্ৰল কৰি চিলেক্ট কৰিছোঁ ন' ফিল কৰি দিছোঁ নোহোৱা হৈ গৈছে গোটেইখিনি মই কেইটামান বেছিক পইণ্ট মই আপোনালোকক দেখাই দিওঁ আজি
তো এটা 1 লিখিছোঁ এটা 1 লিখা হৈছে ইয়াতে মই আগতে এটা বস্তু কৈ দিওঁ আপোনাক যে এই প্লাছটো হৈছে এইটো এটা তিনিটা প্লাছ পাই এইটো হৈছে সিলেক্ট কৰাৰ কাৰণে এইটো প্লাছ সিলেক্ট কৰা এইটো প্লাছ মুভ কৰাৰ কাৰণে এটা বস্তু বেলেগ এটা জায়গাত যদি আমি মুভ কৰিব লাগে তেতিয়া এই প্লাছটো ইউজ কৰোঁ আৰু এটা প্লাছ আছে এইটো প্লাছ হৈছে আপোনাৰ কিবা এটা বস্তু আমি ড্ৰেগ কৰিব লাগে ধৰি লওক অট'মেটিকেলি যদি আমি তললৈ ড্ৰেগ কৰিব লাগে বস্তু এনেকৈ আমি কৰিব পাৰোঁ তেতিয়া চাব ইয়াতে মই 1 কৰিছোঁ 1 গোটেইটা 1 হৈ গৈছে যদি ফিল চিৰিজ কৰি 1 2 3 4 এনেকৈ আহি যাব ধৰি লওক আমি এতিয়া নাম্বাৰ লিখিব লাগে বা 1 2 3 কে অট'মেটিক আনিব লাগে তেতিয়া ফাৰ্ষ্ট 1 কৰিব 1 কৰি তাত ড্ৰেগ কৰিব ড্ৰেগ কৰা প্লাছটো ড্ৰেগ কৰিব তলত এটা অপশ্যন বা ফিল চিৰিজ তাত ক্লিক কৰিলে গোটেইখিনি আপোনাৰ ধুনীয়াকৈ আহি যাব 1 2 3 4 5 6 এনেকৈ যিমানলৈকে টানে সিমানলৈকে আহি যাব বা তাতকৈ আৰু এটা ইজি আছে ধৰি লওক আপুনি 1 লিখিলে যেন 2 লিখিলে 1 লিখিব আৰু 2 লিখিব 1 আৰু 2 লিখি দুটা আপুনি সিলেক্ট কৰিব সিলেক্ট কৰি তললৈকে ড্ৰেগ কৰিব তেতিয়া আৰু আমি ফিল চিৰিজ কৰিব নালাগে অট'মেটিক গোটেইখিনি হৈ যাব 1 আৰু 2 মই দুটা কালাৰত দিছোঁ ব্লেক এণ্ড ৰেড যেতিয়া তাতে বস্তুটো আপুনি গম পাব আৰু গোটেইখিনি অট'মেটিক যিমানলৈকে টানিব আপুনি হাজাৰলৈকে টানিলে হাজাৰলৈকে আহি যাব লাখলৈকে টানিলে লাখলৈকে আহিব কাৰণ ইয়াতে যিহেতু 10 লাখ আছে এই চিটখন গোটেই আপুনি লাখো কৰিব পাৰে নাম্বাৰিং ধৰি লওক কালাৰ চেঞ্জ কৰিবলৈ ফিল কালাৰত যায় কালাৰটো চেঞ্জ কৰি দিব ফোন কালাৰত যায় তেতিয়া ধৰি লওক মই এইটো লিখিলোঁ জানুৱাৰী লিখি তললৈকে ড্ৰেগ কৰি দিব আমি কি ইজিলি আমি কৰিব পাৰোঁ আমি লিখি থাকিব নালাগে বাৰে বাৰে মানে ড্ৰেগ কৰিলে বা আপুনি তললৈকে যেতিয়া ড্ৰেগ কৰিব বস্তু তেতিয়া অট'মেটিক আপুনি কি কৰিব নিলিখাকৈ বস্তুটো হৈ যাব যেনেকৈ জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিল গোটেইখিনি অট'মেটিক আহি গৈছে এইটো বহুতে চাগে হয়তো এইখিনি জানিব পাৰে যদি নাজানে তথাপিও বস্তু নাজানেতো ভালে বাৰু নাজানিলেও আপোনালোকে শিকিলে বস্তু নতুন বস্তু এটা শিকিব পাৰিলে ইয়াতে মই চানডে লিখিছোঁ চানডেখিনি এনেকৈ কৰিব পাৰিম মানে একদম ইজি হয় চাব চানডেৰ পৰা লাষ্টৰ মানডে মানে লাষ্ট নেক্সট ছেটাৰডেলৈকে যদি মই লিখিব লাগে মই কিমান সময় গুচি যাব বা জানুৱাৰীৰ পৰা মই ডিচেম্বৰলৈকে লিখিব লাগে মই কিমান সময় গুচি যাব তো মই এবাৰেই জানুৱাৰীটো লিখিছোঁ সেই হিচাপে মই ড্ৰেগ কৰি দিছোঁ অট'মেটিক ডিচেম্বৰলৈকে আহি গৈছে চানডেটো এবাৰেই লিখিছোঁ তললৈকে ড্ৰেগ কৰি দিছোঁ লাষ্ট ছেটাৰডেলৈকে আহি গৈছে তো এই বস্তুটো মই আপোনাৰ ধুনীয়াকৈ কম সময়ৰ ভিতৰত বনাই দিব পাৰিব ধৰি লওক মই এটা বস্তু এটা দেখা আপোনাৰ কালাৰটো আমি কেনেকৈ মাৰ্চ কৰিব লক কৰিব ধৰি লওক মই ৰেড লৈছোঁ ৰেড লৈছোঁ আৰু য়েল্ল' মানে দুটা কালাৰ একেলগে নাই বেলেগ বেলেগ প্লেছত আছে তো আমিতো লক কৰিব লাগে একেলগে এতিয়া কি কৰে চিলেক্ট কৰিব শ্বৰ্ট এণ্ড ফিল্টাৰ অপশ্যনত যাব কাষ্টম শ্বৰ্ট বুলি এটা অপশ্যন পাব চিলেক্ট কৰে শ্বৰ্ট এণ্ড ফিল্টাৰ এইটো শ্বৰ্ট এণ্ড ফিল্টাৰ হয় তাৰপিছত কাষ্টম শ্বৰ্ট বুলি এটা অপশ্যন পাব ক্লিক কৰিব ইয়াতে তাৰপিছত এখন চাৰ্ট আহিব কাষ্টম শ্বৰ্টত চাৰ্ট এখন আহিছে আৰু এক্সপায়াৰ ডেট চিলেকশ্যন কৰিব এই ক্লিক কৰি চেল কালাৰ কৰিব কালাৰটো মানে শ্ব' হোৱা নাই কাৰণ ইয়াতে মই এই কলমছ নাম্বাৰটো দিয়া নাই ইয়াতে ক্লিক কৰিব কলমছ মোৰ জিত আছে ত' যি কৰিলোঁ এতিয়া মোৰ চেল কালাৰটো আহি যাব দুটা কালাৰ মই এইটো শ্ব' কৰিছে তাৰ মই ধৰি লওক দুটা এটা টপ আৰু বটন ওপৰত লাগিব নে তলত লাগিব যে মই ৰেড কালাৰটো মাৰ্চ কৰি ৰেড কালাৰটো মই ওপৰত ৰাখিম বা যদি আপুনি য়েল্ল' কালাৰটো মাৰ্চ কৰি ওপৰত ৰাখিব য়েল্ল' কালাৰটো ল'ব মই ৰেড কালাৰটো লৈছোঁ অন টপ মই ওপৰত লৈছোঁ মানে ৰেড কালাৰটো লগ হ'ব দুটা লগ হৈ ওপৰত থাকিব অ'কে কৰি দিয়া চাওক মাৰ্চ হৈ গ'ল আপুনি এনেকৈ কিবা এটা বস্তু যে আপোনাৰ মিছপ্লেচ হৈ থাকে বা কিবা এটা যদি কালাৰ আপোনাৰ মিছপ্লেচ হৈ থাকে কালাৰটো আপোনাৰ এনেকৈ কি কৰিব পাৰিব লক কৰিব পাৰিব শ্বৰ্ট এণ্ড ফিল্টাৰো হয় কাষ্টম শ্বৰ্টত গৈ পিনে তো যদি ভাল লাগিছে লাইক কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনাৰ নিচিনা আৰু কোনোবা হয়তো নাজানিব পাৰে সকলোৱে জানক এইটো মই এলাইনমেণ্টটো লিখিম ভাৰ্টিকেল হৰিজণ্টেল কি হয় এংগলটো মই দেখিম ধৰি এটা ৱৰ্ড মই ইয়াতে লিখিছোঁ তো ৱৰ্ডটো যেনে মই জানুৱাৰীটো এইটো মই যদি ৰোটেট কৰিবলৈ 90 ডিগ্ৰী আপ 90 ডিগ্ৰী ডাউন তেনেকৈ ইয়াতে কৰিব পাৰিম এতিয়া মই যদি এটা ধৰি লওক এতিয়া মই আৰু ইয়াৰে এটা বেটাৰ অপশ্যন আছে ফৰ্মেটছ এণ্ড এলাইনমেণ্ট ইয়াত গোটেইকেইটা অপশ্যন আপোনালোকে পাই যাব তো এইটো আপোনাৰ চাই ল'ব এইখিনি ইয়াতে এনেকৈ ফৰ্মেট চেল বুলি আহিব ইয়াতে মাজত ক্লিক কৰাৰ পিছত অ'কে কৰি দিব বছ ইকুৱেলি হৈ যাব আগৰ নিচিনা হৈ যাব এইটো যে এইকেইটা পাৰ্ট মই ছেকেণ্ড পাৰ্টটো আপোনালোকক দেখাম যিকেইটা আপোনাৰ জেনেৰেল আছে বা কণ্ডিশ্যন ফৰ্মেটিং এই গোটেইখিনি বস্তু মই নেক্সট পাৰ্টটোত আনিম
তো এই পাৰ্ট 1ত মই এইখিনি বস্তু আপোনালোকক দেখাইছোঁ কাৰণ বেছিকৈ আনিলে বাৰু আপোনালোকৰ অকণমান বৰ লাগিব পাৰে বা ধৰি লওক বেছিকৈ অকণমান ভিডিঅ'টো বেছি দীঘলীয়া হৈ যায় তো এনেকৈ পাৰ্ট ৱাইজ আনিলে আপোনালোকৰ চাব ভাল লাগিব সময়টো কম হ'ব তো এইটো তথাপি আজি মোটামুটি আপোনাৰ 70 মিনিট হৈছে কাৰণ ইমান শ্বৰ্টকৈ বস্তু নিদিব নোৱাৰে কাৰণ বস্তু বুজাব লাগিব আপোনালোকক চ' সেইকাৰণে অকণমান দেৰি লাগিবই আৰু তো এতিয়া মই ইয়াতে এটা বস্তু দেখা যায় 1 আৰু 2 মই লিখিছোঁ বা 1 2 3 আপুনি গমেই পালে যে ইনচাৰ্ট কেনেকৈ কৰে এইটো কলমছ কেনেকৈ ইনচাৰ্ট কৰিব পাৰে ৰ' কেনেকৈ ইনচাৰ্ট কৰে 1 লিখিছোঁ ইয়াতে 3 লিখিছোঁ 1 আৰু 3 এইটো মই আপোনাক সেয়ত শিকাইছোঁ টেবুলত তো ইয়াতে আকৌ দেখাইছোঁ ইনচাৰ্ট কৰিব ওপৰত হৈ গ'ল কিন্তু মই যদি ওপৰত যাই মই 3টোত ক্লিক কৰিম ৰাইট ক্লিক ইনচাৰ্ট কৰিম ইয়াতে মাজত 2টো মই দিম যদি আপুনি কিবা এটা বস্তু লিখিছে মাজত কিবা এটা বস্তু মিচিং হৈ গৈছে আপুনি আৰু কলমছ ইনচাৰ্ট কৰিব ৰ' ইনচাৰ্ট কৰিব লাগে এনেকৈ আপোনালোকে ইনচাৰ্ট কৰিব পাৰিব এইবিলাক নাম্বাৰ এলাইনমেণ্ট কাষ্টম ফৰ্মেট চেল এইবিলাক মই নেক্সট পাৰ্টত দেখাই দিম ছেকেণ্ড পাৰ্ট বা থাৰ্ড পাৰ্টত মই দেখাই দিম যিখিনি পাৰ্ট এইখিনি প্ৰিণ্ট মই দেখাইছোঁ যে প্ৰিণ্টত যাম চাওক এইটো আপোনাৰ মই আগতে কৈছিলোঁ যে আমাৰ যিবিলাক আমাৰ চেল লাইন আছে চেলৰ যিখিনি লাইনখিনি এটা শ্ব' কৰা নাই কাৰণ সেইটো আমাক জাষ্ট বুজাৰ কাৰণে দিছে বস্তু যে বস্তু কেনেকৈ কৰে সেইটো জানা এইটো যদি আমি এইখিনি আনিবলৈ এইটো কি কৰিব লাগে চিলেক্ট কৰিব লাগিব চিলেক্ট কৰিব গোটেইখিনি বস্তু বটম বৰ্ডাৰ দিব লাগিব তো তাৰ আগত আপোনাৰ চিলেক্ট কৰি ল'ব অল বৰ্ডাৰ কৰাৰ আগত তো মই চিলেক্ট কৰি লৈছোঁ এইখিনি ধুনীয়াকৈ চিলেক্ট কৰি ল'ম চিলেক্ট কৰি মই অল বৰ্ডাৰ কৰি দিছোঁ অল বৰ্ডাৰ কৰিব এতিয়া মই অফিচ বটনত যাই অফিচ বটন হয় প্ৰিণ্ট প্ৰিভিউ এইটো চাওক প্ৰিণ্ট প্ৰিভিউ আমি প্ৰিণ্টটো কেনেকুৱা হয় এইটো চাব পাৰোঁ এনেকৈ প্ৰিণ্ট প্ৰিভিউটোত চাওক ঘৰটো আহিছে যদি আপোনালোকে এইটো নকৰে তেতিয়াহ'লে আপোনাৰ ঘৰটো নাহে পেজটো ব্লেংক আহিব ব্লেংক পেজত এই লিখাখিনি আহিব কিন্তু চেলবিলাক নাহে এইবিলাক আছে চেল তো চেলবিলাক আনিবলৈ ইয়াতে ক্লিক কৰি আপোনাৰ অল বৰ্ডাৰ কৰিব নালাগিলে ন' বৰ্ডাৰ কৰি দিব তো যিখিনি বস্তু আপোনাক মই এতিয়ালৈকে দেখালোঁ গোটেইখিনি বস্তু চাগে আপোনালোকৰ ভালে লাগিছে বা বস্তুখিনি শিকিবলগীয়া তো যদি সঁচাকৈ ভিডিঅ'টো ভাল লাগিছে আপোনাক কিবা শিকিব পাৰিছে ভিডিঅ' লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো মোৰ নতুন হয় আপোনাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ